আকৌ পদ খালী হৈছে স্বাস্থ্য বিভাগত গ্ৰেড ফ'ৰ হয় চতুৰ্থ বৰ্গৰ কাৰণে আকৌ পদ খালী হৈছে। চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে পদ খালী হৈছে 65টা আৰু এই পদকেইটা খালী হৈছে জেনেৰেলৰ কাৰণে এই পদকেইটাৰ ভিতৰত 31টা আছে, এছ টি পিৰ কাৰণে 7টা, এছ টি এইচৰ কাৰণে 3টা, এছ চিৰ কাৰণে 5টা, অ' বি চি আৰু এম অ' বি চিৰ কাৰণে আছে 17টা, পি এইচৰ কাৰণে আছে 2টা। দৰমহাৰ কথা ক'বলৈ গ'লে ইয়াত আপোনালোকৰ 12,000ৰ পৰা 37,500ৰ ভিতৰত হ'ব আৰু গ্ৰেড পে যিটো হৈছে আপোনালোকৰ 3,900টকাৰ ভিতৰত হ'ব। কেণ্ডিডেটছৰ বয়স হ'ব লাগিব মেক্সিমাম 18 বছৰ আৰু এভ হ'ব লাগিব আপোনালোকৰ 44 বছৰ হয় আৰু এই বয়স আপোনালোকৰ 1 জানুৱাৰী 2018 ভিতৰত হোৱা হ'ব লাগিব। আৰু এছ টি এছ টি পি আৰু এছ টি এইচ এছ চিৰ কাৰণে 5 বছৰ বঢ়াই দিয়া হৈছে, অ' বি চিৰ কাৰণে 3 বছৰ আৰু ডিফাৰেণ্টলি এডেড এবল্ড কেণ্ডিডেটছৰ কাৰণে বঢ়াই দিয়া হৈছে 10 বছৰ। ছ' যদি আপোনালোকে এইটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেতিয়া আপোনালোকে অফিচিয়েল যিটো ৱেবছাইট আছে তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু নাইবা মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ছ' বন্ধুসকল যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিয়া আছে, তাত আপুনি এবাৰ গৈ ভালদৰে পঢ়ি ল'ব আৰু এপ্লাই কৰিব। ছ' আজিলৈ ইমানেই আছিলে, ধন্যবাদ।